একেদিনাই ৰভা তলিৰ পৰা ডাইৰেক্ট ৰঙাঘৰলৈ গ'ল দুজন দৰা। ধুবুৰীত দেহ ব্যৱসায়ৰ উদ্দেশ্যে অহা দৰা সোমাল ৰঙাঘৰত। ওদালগুৰিত আকৌ দো ফুল এক মালিয়ে কাল হল দৰাৰ। হাতত মেহেন্দি, ডিঙিত গহনা, পিছে বিয়াৰ সাজ পিন্ধি কেমেৰাৰ সন্মুখত ইনাই বিনাই কান্দিছে কইনাই। ৰব ৰব, তাৰ পিছৰ দৃশ্যটো চাওক। দৰাৰ সাজ পিন্ধি অহা এইজনে কেমেৰাৰ সন্মুখত আৰক্ষী থানাত দৰাৰ সাজ সলাই সাধাৰণ পোছাক পিন্ধি সোমাইছে আকৌ লকাপত। এয়া কোনো ধাৰাবাহিক অথবা ভিডিঅ' ছবিৰ শ্বুটিং বুলি ভুল নকৰিব। এই দৃশ্য ধুবুৰী। এই দৰাৰ নাম গজেন্দৰ চুকৱানী, নিতৌ এই দৰাৰ নন ঠিকনা, কেতিয়াবা যদি ৰাজস্থান, কেতিয়াবা আকৌ মধ্যপ্ৰদেশ। কাৰণ এই দৰাই ফেচবুকত চিনাকি হৈছিল ধুবুৰী উপায়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী এইগৰাকী যুৱতীৰ সৈতে। আৰু তাৰ পিছতে চৰকাৰী চাকৰিয়াল যুৱতীগৰাকীৰ পৰা প্ৰলোভনৰে ধন সৰকোৱা আৰু বহিৰাজ্যলৈ নি দেহ ব্যৱসায়ৰ উদ্দেশ্যে বিয়াৰ এখন নাটক ৰচিছিল। সেই নাটকৰ চূড়ান্ত ৰূপ দিবলৈ দৰা ধুবুৰীলৈ আহিল ঠিকেই, পিছে সন্দেহ উপজিল উপায়ুক্ত কাৰ্যালয়ৰ চতুৰ কৰ্মচাৰীসকলৰ। সেই পৰিয়ালৰ লোককনাৰ পূৰ্বে লগৰ এই দুই ধুৰন্ধৰ সহযোগীগণা এই দৰাক চল চাতুৰিৰে ধুবুৰীৰ যোগামায়া মন্দিৰত জালত পেলায় আৰক্ষীয়ে। আৰু অৱশেষত দৰাৰ বিলৈ চাওকচোন। হোমৰ জুইৰ পৰিৱৰ্তে দৰা আলহী হলগৈ ধুবুৰী সদৰ আৰক্ষী থানাৰ লকাপৰ। ৰোহিত বোলতে থে উপায়ন্তৰ হৈ কইনায়ো কান্দি কান্দি এইদৰে ফালিলে ট্ৰেজেডি। এইবাৰ বলক আমাৰ আনটো কাহিনীৰ নায়কজনৰ ওচৰলৈ। এইবাৰৰ ঘটনা ওদালগুৰিৰ। এক ফুল দো মালিৰ কাহিনী নহয়, আজি কম দো ফুল এক মালিৰ কাহিনী। ওদালগুৰিত ৰভাতলিৰ পৰা ডাইৰেক্ট ৰঙাঘৰলৈ গ'ল দৰা। এয়া পদুম ছেত্ৰীৰ বিয়াৰ ৰভা। ইফালে টংলাৰ কুকুৰা কটা গাঁৱৰ এইখন ৰভা আকৌ পদুম ছেত্ৰীৰ কইনাৰ। কইনা এগৰাকী তেজ শিক্ষয়িত্ৰী। ইমানলৈ সকলো ঠিকেই আছিল, পিছে জোৰোণৰ দিনাহে লাগি গ'ল কেনা। যি সময়ত পদুম ছেত্ৰীৰ হৈ টংলাৰ কইনাঘৰত জোৰোণ পিন্ধাবলৈ তেওঁৰ পৰিয়ালৰ লোক গৈছিল, সেই সময়তে আকৌ ওদালগুৰি থানাত উপস্থিত হৈছিল আন এগৰাকী যুৱতী। সেইগৰাকী যুৱতীৰ হাতত আকৌ পদুম ছেত্ৰীৰ সৈতে কোৰ্ট মেৰেজ কৰা এখন চাৰ্টিফিকেট। আৰু যুৱতীগৰাকীৰ গোচৰৰ ভিত্তিতে আৰক্ষীয়ে অভিযান চলাই এই ৰভাতলিৰ পৰা গ্ৰেপ্তাৰ কৰি নিয়ে আমাৰ এই কাহিনীৰ নায়ক পদুম ছেত্ৰীক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।